যোৱাৰ আগত তাই মোক কৈছিল, মোক বাদ দিয়া, মোতকৈ বহুত ধুনীয়া ছোৱালী পাবা। তাই কৈছিল মোক বাদ দিয়া, মোতকৈ বহুত ধুনীয়া ছোৱালী পাবা। পাইছোঁ মা, কচম পাইছোঁ তোতকৈ বহুত ধুনীয়া পি, তই নাভি এই কপাল গুৰম ভৰি দি চেহনি হজান। ঠিক আছে হ'ব দিয়া, কাইলৈ যাম। তই টিকটক কৰ নেকি? হা হয় কৰোঁ কৰোঁ। হয় বেতাল নেকি? হা হয় বেতাল হয়। হয় দিয়া ঠিক আছে। তোমাৰ কিন্তু বেতাল হ'লে পাই। হা হা ঠিক আছে হ'ব দিয়া। হয় হয় বেতালে বেতালে ন বেতাল নহয়, মই ডাইনোচৰ। হি ডাইনোচৰ মই, এতিয়া মই ধিমিয়া পাৰিম খাব না, খাব ধিমিয়া ধিমিয়া খাব। আপনি কি জানো হে কত দূর ছো আমি মরবি? এটা ডাইডাক আছিল, আজি আগতে বহুত চিকেট খাইছিল, চ' আজি ছয় বছৰমান হ'ল চিকেট খাব বাদ দি কিনে এক টকা এক টকা জমা কৰি এখন চাচি গৈছে, হয় না? দাইদেউ আছে না? নাই এক্সিডেণ্ট হয় মাৰা গেল গাড়ীখন দি, সেইখন গাড়ী দি এক্সিডেণ্ট হয় মাৰা গৈছে, চ' জমা কৰিলে নাই চিকুৱা চিকেট চব খা। কি দেখা হৈ গেলা হৈ দেখা অঁ হৰাবো আমাৰ অসমক নাই এতিয়া কলকাতাতে স্বামী ইয়ে মোৰ এটাও চিনাকি চিনাকি হা হা চিনাকি ৱাৰি হা পাচি এতেও পাচ্ছু আপনি কলকাতাতো পাতবে আর নাই হেৰি মই কি এখন ঘরত থাকিম নেকি মানুহ একটা চাপলে গাউট হাহে করে ভেও ভেও কুকরে পারে দিমা আরে তিরি মানুহে লেংতি মারে হে তিরি মানুহে লেংতি মারে বাহাদুরের নাই কি মাদি নগরার করুণা মহারা। মোৰ ভণ্টিক যদি ৰাতি কোনোবা এটা ল'ৰাই ঘৰত থৈ যায়, মোৰ কাষৰ মানুহবিলাকে কি কয়, যি আপিটো চব বেয়া, কিন্তু মই এইটো ভাবিম যে তাই ভালকৈ ঘৰ আহি পাইছে, মাইণ্ডটো চেঞ্জ কৰক অলপ। হেল্ল' অঁ তুমি সদায় সদায় কিয় ফোনত থাকো নো? মানে সদায় সদায় ফোন কৰোঁ মানে মই তোমাক ভাল পাওঁ। মই তোমাক ভাল নাপাওঁ। এই কিয় ভাল নাপাওঁ কচোন, মোৰ কি নাই কোৱা হা? মোৰ গাড়ী আছে, মোৰ ডি এছ এল আৰ আছে, মোৰ থকা ঘৰ আছে, মোৰ হাগাল লেট্ৰিন আছে, সেইগিলা থাকিলে ভাল পাব নোৱাৰি নহয়। এই কি থাকিলে ভাল পাব তই? ও কালি মই বাজারের পর 1 কেজি পেঁয়াজ কিনছো। কি ক পেঁয়াজ? ওকে ওকে আই লাভ ইউ আই লাভ ইউ। মুরমা মুরমা সেলফি টেলফি নহয় দে, এবো খা ঘুরলে হেবি সেলফি বালফি সরি। তুমি ফেসবুকত নিজের নামটো এঞ্জেল দিছ মই বেয়া পাওয়া নাই, হোৱাটছএপত পাপা কি পঢ়ি দিছ মই বেয়া পোৱা নাই, কিন্তু এইদিনা বাছত তুমি পাতিছিলা আৰু নামটো সুধান্ত কৈছিলে খুজবু, এই নেকি খুজবু? নাকত দূৰত পোৱা নাই মই, এনেকৈ নেকি এনেকৈ হ'ব বাইদেউ? সপোনৰ লগৰী বজাৰ পৰা যা, আজি বজাৰ নাই, আজি অসম বন্ধ। কিহৰ অসম বন্ধ? মই নাজানো। তো টিভি নাচা তই? টিভি চাওঁ। কি চা টিভিত? দৈৱকী আৰু হেৰি গান চাওঁ। গান চা, অসম বন্ধ নিউজ চাব নোৱাৰা, কি হৈ আছে অসমত? মই এটা কথা কম আজি, মানে কি হ'ল, কালি আমাৰ নিপুৱে এটা ছোৱালী পতাইছিল হা পতলাক, তাৰপিছত ৰাতি ভিডিঅ' কল কৰিলে ছোৱালীটোই, নিপুই ভিডিঅ' কলটো ধৰিলে হয়নে নিপু? ধৰণতে নিপুক কৈছি খুৰা আপোনাৰ ল'ৰাটোক দিয়কচোন মই তাক ভাল পাওঁ, দৈতক বুলি ভাবছি। অ মই পালোঁ তই তাকালে কি না একে পালোঁ মই যাই আহ পানী মানে মই পানী মাৰি লাগবে নৰো, ঠাণ্ডা বহুত সুচা নাই মুচিছো ঐ জান মই মুচিয়া ৰ খুচিয়া ৰ এ ৰ আহিছ ৰ মোৰ লোজা খান বাবাজি মই ধুনীয়া
এতিয়া আপনি যে কিবা কৈছিল তিৰি নহয় বিৰি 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 মানে মই মেডিকেল ৰিপ্ৰেজেণ্টেটিভ অফ বিৰি মই বিৰি বেচোঁ আপুনি নাখাব বিৰি কেঞ্চাৰ হৈ মই যাওঁ দিয়ক ন বাবা ঐ তুমি মোক ভাল পোৱা ময়ো তোমাক ভাল পাম তুমি মোক ভাল পোৱা ময়ো তোমাক ভাল পাম তুমি মোক বাদ দি যোৱা মই তোমাক বাদ দি গুচি যাম আনো কি পাৰা তই আকাশ তুৰি আছে ধৰি আনগে যা মই কি শক্তিমান নেকি এর লগত শান্তি নাপালো লাইফটো এর লগত Hey Guruji! हां बच्चो मैंने बहुत दिन से वो लोजिस वाला शेर नहीं सुना शेर सुनना पसंद करेगा हां हां इरशाद वाह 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 तैमुक कोसिल हां तुम्ही मुख फाल न पवा मय हे पाइसिलु हां तैमुक कोसिल तुम्ही मुख फाल न पवा मय हे पाइसिलु की प्रमाण दिम मय ना तुम्हार मुखर गुण থাকার পিছে তো মই তোমাক কিস করছিল ইমেন বাস্টার্ড হসা মই তোমাক কিস করছিল বাদ দিছি মুখ তাকে তো হেই হেই সারা খাক দেখছ না আপকো দে